প্ৰিয় দৰ্শক আৰু প্ৰিয় ছাত্ৰ ছাত্ৰীসকল মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীত সোধা ৰিডিং স্কীলৰ অন্তৰ্গত কম্প্ৰিহেনশ্যন কম্প্ৰিহেনশ্যন পেছেছ বা আনচিন পেছেছ কেনেকৈ সহজত কৰিব পাৰি তাৰ বিষয়ে আমি আজি আলোচনা কৰিম নম্বৰ ওৱান যিটো কথা সেইটো হ'ল গোটেই পেচেজটোক আমি পঢ়িব লাগিব ঠিক আছে আৰু আমি সকলে জানো যে যেতিয়া পেসেজ এটা দিব পেচেজটো সদায় ভাগ কৰি দিয়ে মানে এটা পেৰেগ্ৰাফ দুটা পেৰেগ্ৰাফ তিনটা পেৰেগ্ৰাফ তে প্ৰায় কৰি দিয়ে আৰু যদি নি নিদিয়ে যদি দুটা পেগ্রাফ দিয়া থাকে তেতিয়াও আমি তাক মানে পঢ়ি পিনি সদায় আমি ফাৰ্ষ্টত পঢ়ি ল'ব লাগে ধৰি লওক ধৰি লোৱা আমি একেবাৰে প্ৰথম যিটো পেৰেগ্ৰাফ দিয়া আছে সেই পেৰেগ্ৰাফটো পঢ়িলোঁ সেই পঢ়াৰ পিছত তলত এই পেৰেগ্ৰাফৰ ভিতৰত কিবা প্ৰশ্ন দিছে নেকি আমি সেইটো চাব লাগে তেতিয়া একেবাৰে সহজ হৈ যাব আৰু এটা একেবাৰে সহজ এটা কথা সেইটো হ'ল প্ৰথম পেৰেগ্ৰাফটো পঢ়ি বা দ্বিতীয় বা তৃতীয় বা অকল এটাই দিছে পেৰেগ্ৰাফ সেইটো সম্পূৰ্ণকৈ পঢ়ি লোৱাৰ পিছত আমি যিমান ইংৰাজী জানো যিমান আমাৰ সীমিত নলেজ আছে ইংৰাজীৰ বিষয়ে সেইটো ব্যৱহাৰ কৰি বিষয়বস্তুটোনো কি তাৰ বিষয়ে আমি এ এটা ধাৰণা বনাই ল'ব লাগে যাতে প্ৰশ্নটো কি সুধিছে তেতিয়া আমি সঠিক উত্তৰটো দিব পাৰোঁ ঠিক আছে সেইটো হ'ল আমাৰ একেবাৰে প্ৰথম আমাৰ সেইটো ট্ৰিক মই ট্ৰিক বুলি কৈছোঁ এতিয়া একেবাৰে আমি দুহেজাৰ ঊনৈছ চনত অহা প্ৰশ্নৰটো কৰিম এতিয়া দুহেজাৰ ঊনৈছ বৰ্ষত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত সোধা ফাইনেল ইয়েৰত সোধা প্ৰশ্নটো কৰিম দহ নম্বৰৰ কাৰণে আহে মেট্ৰিকতো দহ নম্বৰৰ কাৰণে কাৰণে আহে এইটো ৰিডিং স্কিলৰ এটা ভাগ মানে আমি ইংৰাজী পঢ়াত কিমান পাৰগত সেইটো তাৰ দক্ষতা চাবলৈ এইটো দহ মাৰ্কটো দিয়া হয় আৰু যদি ভালকৈ যদি এইটো পঢ়া হয় ভালকৈ যদি আমি যিটো প্ৰশ্ন উদ্দেশ্য উলিয়াব পাৰোঁ তেনে আমি ইয়াত দহৰ ভিতৰত দহ পোৱাৰ আমাৰ ক্ষমতা আছে দহৰ ভিতৰত দহ এইটো একেবাৰে সহজতে পাই যায় কাৰণ ওপৰতে সকলো বস্তু দিয়া থাকে উত্তৰো দিয়া থাকে আমি জাষ্ট সেই উত্তৰটো উলিয়াই পিনি লিখি দিলেই হৈ গ'ল কামেচিছ ঠিক আছে ব'লা আৰম্ভ কৰোঁ ইট ইজ এ ডিষ্টাৰ্বিং ফেক্ট ডেট টুডেই মেনি ডিফাৰেণ্ট কাইণ্ডছ অফ ৱাইল্ড এনিমেলছ থ্ৰু আউট দ্য ৱৰ্ল্ড আৰ ইন ডেঞ্জাৰ অফ এক্সটেনশ্যন এক্সটেনশ্যন মানে হ'ল যিটো মানে হেৰাওঁ হেৰা হেৰাও ঠিক আছে দ্য ৰিজন ফৰ দিছ আৰ মেনি এণ্ড ভাইট বাট উই মাষ্ট লাৰ্জলি ব্লেম পলিউচন পেষ্টিচাইডছ

সেই বন্যপ্ৰাণীবোৰ প্ৰায় লুপ্ত প্ৰায় এক চিঞ্চন মানে লুপ্ত প্ৰায় লুপ্ত প্ৰায় হওঁ হওঁ আৰু ইয়াৰ কাৰণ বহুত আছে আৰু কাৰণবোৰ বিভিন্ন ধৰণৰ আছে কিন্তু লা বেছিভাগ কাৰণ যদি আমি অনুমান কৰোঁ বা আমি যদি কথা কওঁ তেতিয়া পলিউশ্যন বা প্ৰদূষণ হয় আৰু কীটনাশক যেতিয়া আমি ব্যৱহাৰ কৰোঁ সেইটো হয় পেষ্টিচাইজ মানে কীটনাশক দ্য ডিষ্টাৰবেঞ্চ অফ দ্য এনিমেলছ নেচাৰেল এনভাইৰমেণ্ট এণ্ড মেন্স গ্ৰীড এণ্ড থুথলেছনেছ আৰু মানুহে বন্যপ্ৰাণীৰ ওপৰত কৰা আৰু পৰিৱেশৰ ওপৰত কৰা যিবোৰ আমাৰ অত্যাচাৰ আৰু মানুহৰ যিটো লোভীয়া যিটো মনোভাৱ সেইটো মেন্স গ্ৰীড আৰু থুথলেছনেছ আৰু মানুহৰ মনত মানে একো চিন্তা নকৰাকৈ কাম কৰা থুথলেছ তেনেকুৱাৰ বাবে বেছিকৈ প্ৰাণীবোৰ লুপ্তপ্ৰায় হৈ গৈ আছে কৈছে তো এইখিনি লাইন পঢ়ি আমি এইকেইটা কথা গম পালোঁ এতিয়া এই লাইনটো পঢ়ি তলত কিবা প্ৰশ্ন দিছে নেকি আমি ডাইৰেক্ট সেইটো চা চাবলৈ যাওঁ ঠিক আছে আৰু স সদায় প্ৰশ্নটো একেবাৰে প্ৰথম প্ৰশ্নটো প্ৰথম লাইন দুটা তিনিটা লাইনৰ পৰাই দিব একেবাৰে তলৰ তলৰ লাইনৰ পৰা প্ৰথম প্ৰশ্ন কেতিয়াও নিদিয়ে এইটো সদায় ছিকুৱেঞ্চত যায় এক দুই তিনি চাৰিকৈ যায় ঠিক আছে আমি এতিয়া চাওঁ এইয়া ইয়াত কৈছে একেবাৰে নম্বৰ এ প্ৰশ্নটো দুই নম্বৰ দিছে ছাইড দ্য ৰিজনচ এজ টু ৱাই চাম স্পিচিছ অফ দ্য ৱাইল্ড এনিমেল অফ ৱাইল্ড এনিমেলছ আৰ অন দ্য ভাৰজ অফ এক্সটেনশ্যন আমাক কিছুমান কাৰণ সুধিছে ৰিজন মানে হ'ল কাৰণ যে প্ৰাণীবোৰ বিভিন্ন মানে বন্য প্ৰাণীবোৰ প্ৰায় লুপ্ত প্ৰায় হৈ গৈয়ে আছে তাৰ কাৰণবোৰ কি হৈছে আমি সেইটো পঢ়িছিলোঁৱেই একেবাৰে সহজ একেবাৰে আমি প্ৰথম পেৰাগ্ৰাফতে পাইছিলোঁ এইটো হ'ল এইটো ঠিক আছে পলিউশ্যন পেষ্টিচাইড দ্য ডিষ্টাৰবেঞ্চ অফ দ্য এনিমেলছ নেচাৰেল এনভাইৰমেণ্ট এণ্ড মেন্স গ্ৰীড এণ্ড থ'টলেছনেছ সিমানেই একেবাৰে আমি পঢ়িলেও দুই নম্বৰ পাই গ'লোঁ একদম সহজ ঠিক আছে তাৰপিছত এতিয়া আমি ছেকেণ্ড পেৰাগ্ৰাফটো পঢ়িম তাৰপিছত ছেকেণ্ড পেৰাগ্ৰাফটো বৰ দীঘল যেন পাইছোঁ সেইটো কাৰণে আমি একেবাৰে সহজ হ'ব আমি ছেকেণ্ড প্ৰশ্নটো কি সুধিছে সেইটো চাই ল'ম ঠিক আছে ৱাই হেজ ব্ৰথ এবাউট দ্য ডেষ্ট্ৰাকশ্যন অফ মাছ অফ দ্য কাউণ্ট্ৰি ছাইড মানে হোৱাট হেজ কি কি বস্তুৱে আমাৰ কাউণ্ট্ৰি ছাইড মানে গাঁৱৰ যিবোৰ এলেকা গাঁৱৰ যিবোৰ এলেকা সেইবোৰ মানে ধ্বংস কিয় হৈছে কি বস্তুৱে মানে গাঁৱৰ পৰিৱেশক ধ্বংস কৰিছে এইটো আমি ফাৰ্ষ্ট যিটো আমার প্যারাগ্রাফ তার আমি নেপালো গতি ইয়াক সেকেন্ডত পাম ঠিক আছে আমি পড়ু তারপর সেকেন্ড আছে তারপর এই সেকেন্ড করা আগত মই এটা কথা কই দিও তোমালকে যেতিয়া এই টু আনসিন প্যাসেজ টু করিবা তেতিয়া ইয়াত কি কিওয়ার্ড থাকে ঠিক আছে ধয়লক ৱাই আৰ দ্য পলাৰ বিয়াৰ এণ্ড ৱেলছ আৰ আণ্ডাৰ থ্ৰেড গতিকে পলাৰ বিয়াৰ শব্দটো ক'ত আছে সেইটো গৈ ডাইৰেক্ট বিচাৰি তাত মানে তলত কলমেৰে বা পেঞ্চিলেৰে দাগ এটা বহাই থবা তেতিয়া উত্তৰটো উলিয়াবলৈ সহজ হ'ব ঠিক আছে তেনেকুৱা এনেকুৱা যিমান প্ৰশ্ন থাকে সেইবোৰ ডাইৰেক্ট গৈ পিনি পঢ়ি পঢ়ি তলত টিক কৰি থ'বা আৰু আকৌ ৰি পঢ়ি সেইটো কৰাবা উত্তৰটো কৰিবা ঠিক আছে এতিয়া আমি এইটো পঢ়োঁ ইন ইণ্ডাষ্ট্ৰী হেজ গ্ৰোন এনাৰমাছলি এণ্ড ইট হেজ বিকাম কমন প্ৰেক্টিচ ফৰ ফেক্টৰীজ টু ডিছপ'জ অফ ৱেষ্ট মেটৰ ইন ষ্ট্ৰীমছ এণ্ড ৰিভাৰছ কজিং গ্ৰেট লছ অফ ৰিভাৰ লাইফ ইয়াত কৈছে যে যিবোৰ উদ্যোগ আছে উদ্যোগসকল মানে উদ্যোগবোৰ দিনক দিনে বাঢ়ি আছে আৰু উদ্যোগবোৰৰ পৰা যিবোৰ মানে ৱেষ্ট মেটেৰিয়েল ৱেষ্ট মেটাৰ যিবোৰ মানে বেয়া বস্তু যিবোৰ মানে সিহঁতে ইউজ নকৰা যিবোৰ বস্তুবোৰ ওলায় সেইবোৰ সিহঁতে কি কৰে মানে নদীৰ কাষত পেলাই দিয়ে বা নদীত গৈ পিনি পৰে আৰু সেইটোৱে কিন্তু মাছ আৰু সাগৰীয় প্ৰাণী বা পানীত থকা প্ৰাণ প্ৰাণীৰ মানে মৃত্যু হয় সেইটো কৰাৰ বাবে কাৰণ সেই সেইটো বহুত মানে বিষাক্ত বস্তুও থাকে ইণ্ডাষ্ট্ৰীৰ পৰা ওলোৱা ঠিক আছে তাৰপিছত কৈছে মডাৰ্ণ এগ্ৰিকালচাৰেল মেথড ইনক্লুড দ্য ইউজ অফ পেষ্টিচাইড উইচ ইফেক্টিভলি কণ্ট্ৰ'ল ইনচেক্ট ক্লাছিফাইড এজ পেষ্ট বাট উইচ অলছ' ডেষ্ট্ৰয় মেনী ডেট আৰ নট আৰু কৈছে যে আধুনিক যুগৰ যিবোৰ কৃষি কৰা প্ৰণালী তাত আমি কীটনাশক বহুত ব্যৱহাৰ কৰোঁ আৰু কীটনাশক আমি যিবোৰ আমাৰ শস্যৰ বাবে বেয়া তেনে তেনে ইনচেক্ট তেনে মানে পোকবোৰ মৰিবলৈ কাৰণেই ব্যৱহাৰ কৰোঁ কিন্তু কেতিয়াবা কি হয় যিবোৰ আমাৰ কাৰণে মানে ভালো নহয় বেয়াও নহয় সেইবোৰো মৃত্যু হয় বা যিবোৰ মানে ভাল হয় আমাৰ শস্যৰ বাবে সেই সেইবোৰো মৃত্যু হয় গতিকে সেইটো এটা বহুত ডাঙৰ প্ৰব্লেম হৈছে এণ্ড ইন ইনক্ৰিজ ইন পলিউচন হেজ মেড মৰ বিল্ডিং এণ্ড উইথ ইট দ্য

ছে আর সে করার য বন্যপ্রাণী বন্যপ্রাণী সকলে নিজের ঘরব হেরাবলগা হয়েছে হেভিটেট মানে হল ঘর ঠিক আছে দ্য টু স্যাটিসফাই মেন সেলফিস ডিজায়ার্স দ্য পোলার বিয়ার ইন নর্থ আমেরিকা ইজ আন্ডার থ্রেট হান্টেড বাই স্পোর্টসম্যান ইন বর্নিও এন্ড সুমাত্রা দ্য ওরাং উথ হেজ বিকাম স্মগলিং রেকেট ইন সাউথ আমেরিকা দ্য চিনা ইজ অলমষ্ট এক্সটিং বিকজ ইটছ ফৰ ইজ ইন ডিমাণ্ড ৱেলছ আৰ মেচ এ ক্ৰীড ৱৰ্ল্ড ৱাইড ফৰ দ্য অইল এণ্ড দ্য ফুড দে ইল ডিজ আৰ অ'নী এ ফিউ অফ দ্য স্পীচেছ আণ্ডাৰ থ্ৰেড ইয়াত কৈছে যে মানুহৰ যিটো মানে চেলফিছ যি যিটো অকল নিজৰ বাবে চিন্তা কৰা সেই ডিজায়াৰ বাবে যিবোৰ আশাৰ বাবে মানে ৱাইল্ড এনিমল যিবোৰ বন্য প্ৰাণীবোৰ কিন্তু দিনক দিনে নোহোৱা হৈ গৈ আছে প্ৰায় লুপ্ত হৈ গৈ আছে যেনে ইয়াত কোৱা হৈছে যে পলাৰ বিয়াৰ বিয়াৰ মানে এইটো যে পলাৰ বিয়াৰ ৱাইটকৈ যে থাকে ভালুক টাইপ ঠিক আছে সেইটো নৰ্থ আমেৰিকা উত্তৰ আমেৰিকাত বেছিকৈ পোৱা যায় সেইটো আণ্ডাৰ থ্ৰেড আণ্ডাৰ থ্ৰেড মানে বৰ বিপদত পৰিছে ঠিক আছে কাৰণ মানে মানুহবোৰে তাক মাৰি মাৰি খায় বা তাক চিকাৰ কৰি পিনি বিক্ৰী কৰে হান্তেড বাই স্পৰ্টছমেন তাক মানে খেলাড়ীবোৰে মানে সেইটো হান্ত কৰে চিকাৰ কৰে আৰু বৰ্ণীয় আৰু চমত্ৰা নামৰ ঠাইত এইটো কি বুলি কৈছে পলাৰ বিয়াৰটো ইয়াক মানে এটা স্মাগলিং ৰেকেট হৈ গৈছে তাত ইয়াক মানে ধরি মেলি বা তাক মারি তাক বিক্রি করে ঠিক আছে তার সালব করে কিবি করে স্মাগল করে বেলেগ দেশ নি বিক্রি করে ঠিক আছে পিছত ইন সাউথ আমেরিকা দা চিনজিলা ইজ অলমোস্ট এক্সটিং আর সাউথ আমেরিকাটা চিনজিলা বল এটা বন্যপ্রাণী এই নেটত মারিলা গম পাবা গতিকে এই চিনজিলা বস্তুটো প্রায় নোহা হয়ে গেছে প্রায় লুপ্ত প্রায় হয়ে গেছে কারণ ইয়ার যে ফর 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 মানে আমার নুম টাইপ নুম বা সাল টাইপ ঠিক আছে নোম সাল জড়িত এটা বস্তু ফর গত হেটু বহুত ডিমান্ড হওয়ার কারণে এই মানুহে মারি মারি বিকেি বন্য প্রাণী মৰি আছে ঠিক আছে ওয়েলস আর মাসাকিট আর যল্স ওয়েলস মাছ যে থাকে ডর ডেলসুর মানে বহুতে মারে মাসাকিট মানে একেলগে মাৰি দিয়া একেলগে একশটা এহেজাৰটা মাৰি দিছে ঠিক আছে তাক মেচাক্ৰী বুলি কয় তেনেকুৱা ৱেলছকো গোটেই পৃথিৱীতে মানে মা মাছাকৰি কৰ দি দিয়ে তো মাছাকৰি কৰাৰ কাৰণে কি হৈছে অইল এণ্ড এইটো মাছাকৰি কৰিলে সিহঁতৰ এই ৱেলছৰ পৰা অইল তেল দিওৱা হয় আৰু ইয়াক আঞ্জা হিচাপে খোৱা হয় গতিকে ইয়াৰ ইয়াৰ এই ডিমাণ্ডৰ কাৰণেও মানুহে দিনক দিনে মাৰি আছে গৈছে দিজ আৰ অ'নলি এ ফিউ অফ দ্য স্পীচেছ আণ্ডাৰটেণ্ড আৰু এইবোৰ মই যিবোৰ ক'লোঁ এইবোৰ অলপমানহে যিবোৰ প্ৰাণী যিবোৰ বন্যপ্ৰাণী বিপদৰ মুখত গৈ আছে কৈছে কিন্তু বাকী আৰু বহুত আছে এতিয়া আমি এইটো ছেকেণ্ড পেৰাগ্ৰাফটো পঢ়ি আমি বহুত কথা গম পালোঁ এতিয়া ইয়াৰ পৰা কি প্ৰশ্নটো দিছে এতিয়া চাওঁ আহা ইয়াত কৈছে যে ৱাই হোৱাট হেজ ব্ৰথ এবাউট দ্য ডেষ্ট্ৰাকশ্যন অফ মাছ অফ দ্য কাউণ্ট্ৰি চাইড আমি গাঁৱটো কেনে ধ্বংস হৈছিল বুলি কৈছিলোঁ ইয়াত কাৰণ বিল্ডিংটো বনোৱাৰ বাবে এইয়া এই ইয়াত যে আছে ডেষ্ট্ৰাকশ্যন অফ দ্য মাছ কাউণ্ট্ৰি চাইড এইটো চোৱা এইটো যে এইটো একেবাৰে সহজ এণ্ড ইনক্ৰিজ ইন পপুলেশ্যন হেজ মেড মৰ বিল্ডিং এণ্ড উইথ ইট দ্য ডেষ্ট্ৰাকশ্যন অফ মাছ অফ দ্য কাউণ্ট্ৰি চাইড ডেট প্ৰভাইড হেবিটেট ফৰ ৱাইল্ড এনিমেলছ এতিয়া আমি ছেকেণ্ডৰ উত্তৰটো পাই গ'লোঁ সেইটো হ'ল ছেকেণ্ডৰ উত্তৰটো হ'ল পপুলেশ্যনৰ ইনক্ৰিজ হোৱাৰ বাবে আমাৰ গাঁৱত থকা যিবোৰ গছ গছনি হাবি জংঘল সেইবোৰ মানে মানুহে কাটি কাটি ঘৰ বনাইছে আৰু তাত থকা যিবোৰ বন্যপ্ৰাণী সেইবোৰ লুপ্তপ্ৰায় হৈ গৈ আছে ঠিক আছে তাৰপিছত এতিয়া আমাৰ তৃতীয় প্ৰশ্নটো হ'ল হোৱাট আৰ ৱা ছৰি ৱাই আৰ দ্য পলাৰ বিয়াৰ এণ্ড দ্য ৱেলছ আণ্ডাৰ থ্ৰেড ৱাই মানে আমি গম পাওঁ কিয় পলাৰ বিয়াৰ আৰু বাকী যি ৱেল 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 মাছটো কিয় বিপদত আছে কৈছে থ্ৰেট মানে হ'ল বিপদ ঠিক আছে পলৰ বিয়াৰ এণ্ড ৱেল আণ্ডাৰ থ্ৰেড গতিকে এই যিটো লাইন আমি এই লাইনটো এতিয়া ঠিক আছে গতিকে এই যিটো লাইন এই লাইনটো আমি ইয়াত এতিয়া বিচাৰিম পলাৰ বিয়াৰ এইটো কেলে থ্ৰেডত আছে ই আছ একেবাৰে সহজ একেবাৰে তলতে দিয়াই আছে এইটো হ'ল এইয়া ঠিক আছে এইটো বৰ অলপমান লং হ'ব এইটো ইমানটো আমি লিখিব লাগিব ঠিক আছে এইটো হ'ল এইটো ইয়াত কৈছে যে টু চেটিছফাই মেন চেল্ফিছ ডিজায়াৰ্ছ দ্য প'লাৰ বিয়াৰ ইন নৰ্থ আমেৰিকা ইজ আণ্ডাৰ থ্ৰেড হান্টেড বাই স্পৰ্টছ মেন ইন বৰ্নি ইউ এণ্ড চুমাত্ৰা দ্য ঔৰাং উটান হেজ বিকাম পাৰ্ট অফ স্মাগলিং ৰেকেট ইন চাউথ আমেৰিকা দ্য চিন জিলাইজ অলমষ্ট এক্সটিং বিকজ ইট ইজ ফৰ ইন ডিমাণ্ড ৱেলছ আৰ মাছাৰকিড ৱৰ্ল্ড ৱাইড ফৰ দ্য অইল এণ্ড দ্য ফুড দে ইল এইটো লিখি দিলে হৈ গ'ল কামেচেছ ঠিক আছে তাৰপিছত উইচ এনিমেল ইজ হান্টেড ফৰ ইটছ ফৰ কোনটো এনিমেলক ফাৰৰ বাবে ফাণ্ড কৰা হয় চিকাৰ কৰা হয় এইটো আমি ইয়াতে পাই যাম এইটো চিনচিলা ঠিক আছে এইটো যে চিনচিলা চাউথ আমেৰিকা ইন চাউথ এইটো ইন চাউথ আমেৰিকা দ্য চিনচিলা ইজ অলমষ্ট এক্সটিং বি বিকজ অফ ইটছ ফৰ ইয়াৰ ফৰৰ বাবে চিনচিলাটোক মানুহে চিকাৰ কৰে হৈ গ'ল তাৰপিছত এইটো হৈ গ'ল মে মেনচন ৱেইজ ইন উইচ ৱাইল্ড লাইফ ইজ কাৰেণ্টলি হেল্প এ এতিয়া আমি এই যিটো প্ৰশ্ন এই প্ৰশ্নটো আমি থাৰ্ড পেৰাগ্ৰাফটোক পঢ়িলেহে পাম সেইটো কৈছে যে মেনচন মানে হ'ল অ'ল্ড এজ কৰা কেনেকৈ আমি ৱাইল্ড লাইফক মানে বচাব পাৰোঁ বা কেনেকৈ আমি সহায় কৰিব পাৰোঁ এতিয়া একেবাৰে সহজ এতিয়া আমি ছেকেণ্ড পেৰাগ্ৰাফলৈ ঘূৰি নগ'লেও হ'ব থাৰ্ডলৈ যাওঁ বাট দ্য প্ৰব্লেম ইজ ৰিচিভিং ৱা ৱৰ্ল্ড ৱাইড ৰিকগনাইজেশ্যন এণ্ড চাম একচন ইজ বিং টেকেন সমস্যাটো হ'ল যিবোৰ আমাৰ বন্যপ্ৰাণীক কৰি অহা যিবোৰ আমাৰ ডিষ্টাৰ্বেঞ্চ ঠিক আছে গতিকে সেইবোৰ আমি কিছুমান কামেৰে তাক ৰখাব পাৰোঁ কৈছে টু নেম এ ফিউ এক্সাম্পল ইয়াত উদাহৰণ দিছে চি ৱেচ পলিউচন ইন দ্য ৰিয়েভাৰ থেমছ হেজ বিন গ্ৰেইটলি ৰিডিউছ এ বেন অন ট্ৰেডিং ইন চাম ফৰ্ছ হেজ বিন এগ্ৰীড এণ্ড অৰ্গা অৰ্গেনাইজেশ্যনছ লাইক ফেনছ অফ দ্য আৰ্থ ডু ভেলুৱেবল ৱৰ্ক ইন দিছ ডিজাৰ্ভিং কছ ইয়াত কৈছে যে যেনে চি ৱেচ পলিউচন চি ৱেচ মানে বৰ লেতেৰা বস্তুবোৰ মানুহে নহলাত চলাত যে পেলাই এলাই দিয়ে বা নদীত যিবোৰ পেলায় তাৰ তাৰপিছত পানীবোৰ যিটো প্ৰদূষণ হয় তে তেনেকুৱাকেনো ৰখাইছিলে ইংলেণ্ডত থকা ৰিভুৰ থেমছ নামৰ যিবোৰ ৰবি চৰি নদী গতিকে সেই থেমছ নদীটো এনেকুৱা ধৰণৰ ছিৰিয়েছ পলিউচন হৈছিল তাত সেইবোৰ বহুত সংখ্যক কম কৰি দিলে ৰি ৰিডিউচ মানে কম কৰা আৰু সিহঁতে কেনেকৈ কম কৰিলে সিহঁতে এ বেন মানে বেন লগাই দিলে কোনেও যাতে ফাৰ মই যিটো ক'লোঁ ছালৰ বা যিটো চুলিৰ সেইটো বিজনেছ যাতে কোনেও নকৰে ঠিক আছে তাৰ বেপাৰ যাতে কোনেও নকৰে আৰু কিছুমান সং সংগঠন আছে যেনে ফ্ৰেণ্ডছ অফ দ্য আৰ্থ সেই সংগঠনবোৰে বহুত কাম কৰি আছে আমাৰ বন্যপ্ৰাণী সংৰক্ষণ কৰাৰ স্বাৰ্থত ঠিক আছে গতিকে আমি উত্তৰটো চাগে পালোঁ এতিয়া আমাৰ প্ৰশ্নটো আছিল যে মেনচন দ্য ৱেজ ইন উইথ দ্য ৱাইল্ড লাইফ ইজ হেল্প দুই দুই নম্বৰ দিছে গতিকে দুই নম্বৰ দিছে আমি এই গোটেইকেইটা লি লিখি দিলে হৈ গ'ল ঠিক আছে এইটো এই ইয়াৰ পৰা চিৱেজ পলিউশ্যন এইটোৱে ঠিক আছে গতিকে এইটো আমি লিখি দিলে হৈ গ'ল কাৰণ দুই নম্বৰ দিয়া আছে ইয়াত ঠিক আছে গতিকে এইটো আমি লিখি লিখি দিলে আমাৰ আমি দুই দুই নম্বৰ পাই যাম তাৰপিছত কৈছে গিভ দ্য একজেক্টিভ ফৰ্ম অফ হেবিটেট হেবিটেট শব্দটো আমি ক'ৰবাত পাইছিলোঁ গতিকে তাৰ একজেক্টিভ ফৰ্মটো কোৱাব দিছে বিশেষণ ৰূপ ঠিক আছে এই ইয়াত আমি পাইছিলোঁ এয়া হেবিটেট গতিকে ইয়াততো আমি সেইটো নাপাওঁ গতিকে আমি নিজে সেইটো লিখিব লাগিব একজেক্টিভ বুলি ক'লে বিশেষণ বুজাই ঠিক আছে গতিকে একেবাৰে সহজভাৱে এইটো তোমালোকে আই আই অ' এম ভৰাই দিলে হৈ গ'ল উত উত্তৰটো হ'ব হেবিটেশ্যন ঠিক আছে হেবিটেটৰ একজেক্টিভ ফৰ্মটো হ'ব হেবিটেশ্যন তাৰপিছত একেবাৰে শেষৰ প্ৰশ্ন এক নম্বৰৰ ফাইন এ ৱৰ্ড ইন দ্য পেচেছ উইচ মিনছ এ গ্ৰেট শ্লাউটাৰ এনেকুৱা এটা শব্দ আমাক বিচাৰিব দিছে যিয়ে মানে গ্ৰেট শ্লাউটাৰ বুজায় গ্ৰেট শ্লাউটাৰ মানে হ'ল একেলগে বহুত ব্যক্তিক বা বহু মানে একেলগে কিবা এটা বস্তু মাৰি দিয়ে ঠিক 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 আছে গতিকে সেইটো আমি পাইছিলোঁ তোমালোকৰ মনত আছে ন মই গম নেপাওঁ সেইটো হ'ল মেচাক্ৰি বুলি আমি এটা শব্দ পাইছিলোঁ গতিকে সেই শব্দটো আমি ইয়াতে ভৰাব লাগিব ঠিক আছে মেসাক্রী তো মানে বিচার দো ই মেসাক্রি মেসাকরি মেসাকরি মই সেইটো কাৰণে কৈছোঁ যে প্রশ্ন এই এইটো যে মেসাক্রি ঠিক আছে গতিকে এই মে মেসাক্রী শব্দৰ অৰ্থ হল একেলগে বহুত মানুহ শ্লাউটাৰ কৰি দিয়ে মানুহ বা যিকোনো বস্তু বুলি কৈ গৈছোঁ মানুহ বা যে কোনো বস্তু গতিকে আশা কৰোঁ তোমালোকে কিবা হ'লেও নতুন কথা শিকিলা আৰু মই এই পেছেজটোৰ মাজ মাজেৰে কিছুমান ট্ৰিক ক'বলৈ চেষ্টা কৰিলোঁ গতিকে থেংক ইউ ফৰ ৱাটিং দ্য ভিডিঅ' আৰু এই ভিডিঅ'টো ইনক্ৰিজ কৰি কৰি চাবা ঠিক আছে থ্ৰী এক্স যদি ইনক্ৰিজ কৰি লোৱা তোমালোকৰ সহজ হ'ব বুজিবলৈ থেংক ইউ ছ' মাছ